নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অঞ্জন প্ৰতিম দাস, আকৌ মোৰ ইউটিউব চেনেল আৰোগ্যলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে। লিভাৰৰ ওপৰতে আমি আকৌ আলোচনাটো আগবঢ়াম। আমি হেপাটাইটিছ বি, চিৰ'চিছ অফ লিভাৰ বিভিন্ন বিষয়ত আলোচনা কৰিলোঁ। আজি আমি লৈ আহিছোঁ হেপাটাইটিছ চি। আমি আজি আলোচনা কৰিম হেপাটাইটিছ চিৰ ওপৰত। তাৰ আগে আগে যদি আপোনালোক নতুনকৈ এই চেনেলটো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক আৰু কাষৰ বেল আইকনটো দবাই দিয়ক, যাতে আপোনালোকে আমাৰ চেনেলৰ প্ৰতিটো আপডেট নিয়মিতভাৱে আৰু সময়মতে পায় আৰু সকলোতকৈ আগতে পায়। তো আহক, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ হেপাটাইটিছ চিৰ ওপৰত। হেপাটাইটিছ চি এনে এক ৰোগ য'ত এক ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হয়, তেজৰ সংক্ৰমণ হয়, ই লিভাৰলৈ বিয়পে আৰু লিভাৰটো এটা সময়ত ফুলি যায় আৰু শেষত লিভাৰ লাহে লাহে বিকল হৈ পৰে আৰু আনকি চিৰ'চিছো হোৱাৰ সম্ভাৱনা থাকে। ইয়াৰ পৰা হেপাটাইটিছ চি নামৰ ভাইৰাছৰ দ্বাৰা এই ৰোগ সংক্ৰমিত হয়। হেপাটাইটিছ চি ৰোগ হ'লে সাধাৰণতে প্ৰথম অৱস্থাত কোনো ধৰণৰ লক্ষণ দেখা পোৱা নাযায়, কিন্তু তথাপিও লাহে লাহে দুই এটাকৈ লক্ষণ দেখা দিয়ে, সৰু সুৰা লক্ষণ, যিবিলাক আমাৰ সাধাৰণতে এনেও এনেকুৱা লক্ষণ বিভিন্ন অসুখ হ'লে আমাৰ শৰীৰত দেখা দিয়ে। হেপাটাইটিছ চি হ'লেও কিছুমান এনেকুৱা সৰু সৰু লক্ষণ দেখা দিব পাৰে, যেনেকুৱা ধৰক খাবলৈ মন নাযায়, আভোক, পেট ফুলা, বমি বমি লগা, গা দুৰ্বল হোৱা ইত্যাদি। ইয়াৰ লগে লগে যেতিয়া লাহে লাহে এই বেমাৰটো বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়া বিভিন্ন লোকৰ গেষ্ট্ৰো ইণ্টেষ্টাইনেল ব্লিডিং হোৱা দেখা যায় বা পেটৰ ভিতৰত ৰক্তক্ষৰণ হয়, যিয়ে নেকি মেলিনা বা ক'লা পায়খানা আৰু তেজ বমি হোৱাৰ ফালে গতি কৰে। বিভিন্ন লোকৰ যাৰ হেপাটাইটিছ চি থাকে, যদি সময়মতে ইয়াৰ চিকিৎসা গ্ৰহণ কৰা নহয় তেতিয়াহ'লে গেষ্ট্ৰো ইণ্টেষ্টাইনেল ব্লিডিং হৈ ক'লা পায়খানা হোৱাৰ সম্ভাৱনা অতি বেছি হৈ পৰে, লগতে তেজ বমি হয়। যিগৰাকী লোক এই ৰোগত আক্ৰান্ত হয় তেওঁ ভাগৰুৱা হৈ পৰে, উশাহ নিশাহ লোৱাত কষ্ট পায় আৰু অতি দুৰ্বল হৈ পৰে। লাহে লাহে আমি দেখা পাওঁ যে সেই লোকজনৰ চকুৰ মুগা অংশটো হালধীয়া হৈ পৰে, লগতে গাৰ ছালো হালধীয়া হোৱা পৰিলক্ষিত হয়। হেপাটাইটিছ বি আৰু হেপাটাইটিছ চিৰ লক্ষণসমূহ প্ৰায় একেই। হেপাটাইটিছ চি ৰোগ হোৱাৰ মূল কাৰণ হ'ল ভাইৰেল ইনফেকশ্যন। আমি গম পালোঁ এই ভাইৰাছটো কেনেকৈ বিয়পে আমাৰ দেহত, গতিকে এই ভাইৰাছটো বিয়পাটোৱেই হৈছে ইয়াৰ মূল কাৰণ। অসুৰক্ষিত তেজ যদি আমি গ্ৰহণ কৰোঁ, এগৰাকী ৰোগীক তেজৰ দৰকাৰ হৈছে কিবা কাৰণত, তেওঁক যদি অসুৰক্ষিত তেজ দিয়া হয় বা হেপাটাইটিছ চি ৰোগৰ দ্বাৰা আক্ৰান্ত লোক এজনৰ তেজ যদি সেই ৰোগীজনে গ্ৰহণ কৰে তেতিয়া তেওঁৰ হেপাটাইটিছ চি ৰোগ হোৱাৰ সম্ভাৱনা বৃদ্ধি পায়। ইয়াৰ লগতে অসুৰক্ষিত বেজীৰে যদি আমি বেজি লওঁ, এটা নিডিলটো যিটো ডিছপ'জ কৰা নহয়, মানে এবাৰে ব্যৱহাৰ কৰা বেজি যদি আমি ব্যৱহাৰ নকৰোঁ, চাপ'জ এজন ৰোগী এটা বেজি লৈছে, তেওঁৰ হেপাটাইটিছ চি আছে, সেই বেজিটো যদি আকৌ এজন লোকক যদি আমি ইনজেকশ্যন দিছোঁ, ঔষধ পুষ্ট কৰিছোঁ তেওঁৰ দেহত, তেতিয়া সেই ইনফেক্টেড লোকজনৰ পৰা নতুনকৈ বেজি লোৱা লোকজনলৈ হেপাটাইটিছ চি ৰোগৰ বীজাণু অহাৰ চান্স বাঢ়ি যায়, সম্ভাৱনা বাঢ়ি যায় বা আহে। টেটু আমাৰ আজিকালি পৰিলক্ষিত হৈ বহুত, বিশেষকৈ ইয়ং জেনেৰেশ্যনৰ মাজত আমি দেখা পাওঁ যে টেটু কৰে তেওঁলোকে। এই টেটুত এটা নিডিল ইউজ কৰে, ভাল যিবিলাক পাৰ্লাৰ থাকে, টেটু পাৰ্লাৰ, তেওঁলোকে এই নিডিলটো ডিছপ'জিবল হিচাপে ইউজ কৰে, এবাৰ ইউজ কৰে। এজন লোকৰ গাত এটা টেটু কৰোঁতে এটাই নিডিল ইউজ কৰে, দ্বিতীয় এজন লোকৰ গাত যেতিয়া টেটু কৰিব তেওঁ নতুন নিডিল এটা ব্যৱহাৰ কৰে। কিন্তু কিছুমান এনেকুৱা টেটু পাৰ্লাৰ বা সহজলভ্য টেটু কৰা লোক থাকে যিয়ে এটা নিদিলে দিয়ে বিভিন্ন লোকক টেটু কৰায়, তেতিয়া সেই এটা নিদিল যদি কোনোবা এজন হেপাটাইটিছ চি ৰোগৰ দ্বাৰা আক্ৰান্ত লোকক টেটু কৰা হয় আৰু সেই নিদিলটো যদি আন এজন লোককো যদি টেটু কৰা হয়, তেতিয়াহ'লে সেই আনজন লোকৰো হেপাটাইটিছ চি ৰোগ হ'ব পাৰে বা হয়। আনহাতে এগৰাকী গৰ্ভৱতী মহিলাৰ
তেজৰ পৰা তেখেতৰ গৰ্ভত থকা সন্তানলৈও এই হেপাটাইটিছ চি ৰোগ বিয়পিব পাৰে যদি সেই মহিলাগৰাকী হেপাটাইটিছ চি ৰোগৰ বীজাণুৰ দ্বাৰা আক্ৰান্ত হৈ থাকে। গতিকে দেখা যায় যেতিয়া এগৰাকী মহিলা গৰ্ভৱতী হয় তেখেতৰ আগতীয়াকৈ কিছুমান পৰীক্ষা নিৰীক্ষা কৰি লোৱা হয় যে তেওঁৰ হেপাটাইটিছ চি ৰোগ আছে নে নাই। যদি কিবা কাৰণত তেওঁৰ হেপাটাইটিছ চি ৰোগ ধৰা পৰে দেহত তেতিয়া কিছুমান উচিত ধৰণৰ চিকিৎসা প্ৰণালী ব্যৱহাৰ কৰা হয় বা ঔষধ সেৱা সেৱন কৰিবলৈ তেওঁক দিয়া হয় যাতে তেওঁৰ পৰা তেওঁৰ গৰ্ভত থকা সন্তানলৈ এই ৰোগ বিয়পিব নোৱাৰে। কিছু ক্ষেত্ৰত আমি দেখা পাওঁ যে এগৰাকী মাতৃৰ দুগ্ধপান কৰি থকা সময়তো তেখেতৰ পৰা তেখেতৰ সন্তানলৈ এই ৰোগ বিয়পিব পাৰে। গতিকে সচেতন হোৱাটো অতিকে আৱশ্যকীয়। যেতিয়াই আমাৰ প্ৰেগনেঞ্চিৰ কাৰণে প্লেনিং কৰা হয় তেতিয়া আমাৰ যিসকল স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ থাকে তেওঁলোকৰ লগত কনচাল্ট কৰাটো অতিকে প্ৰয়োজনীয়। তেতিয়া আমি অনাগত দিনবোৰত যাতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা বাচি থাকিব পাৰোঁ, আমাৰ সন্তানটো যাতে ভালে থাকিব পাৰে, আমি তাৰ কাৰণে উচিত পদক্ষেপ লোৱা উচিত। হেপাটাইটিছ চি ৰোগ হ'লে ইয়াৰ চিকিৎসা হিচাপত আজিকালি বজাৰত বিভিন্ন ধৰণৰ এণ্টিভাইৰেল ঔষধ পোৱা যায়। এণ্টিভাইৰেল ঔষধ সেৱন কৰিলে হেপাটাইটিছ চি ৰোগৰ পৰা বাচি থাকিব পাৰি বা ইয়াৰ চিকিৎসা হিচাপে এই এণ্টিভাইৰেল টেবলেট গ্ৰহণ কৰিব পাৰি। লগতে বিভিন্ন ধৰণৰ ভেকচিনো আছে হেপাটাইটিছ চিৰ কাৰণে। আৰু যদি অৱশেষত সকলো ধৰণৰ চিকিৎসা প্ৰণালী ফেইলিয়ৰ হয়, সফলতা গ্ৰহণ কৰিব নোৱাৰে এই চিকিৎসা প্ৰণালীসমূহে, তেতিয়াহ'লে লিভাৰ ট্ৰেন্সপ্লান্ট কৰিব লগা পৰ্যন্ত চিকিৎসা ল'বলগীয়া হ'ব পাৰে। গতিকে আমি দেখা পালোঁ যে বিভিন্ন ৰোগৰ পৰা বাচি থাকিবলৈ আমি নিজে সচেতন হোৱাটো অতিকে প্ৰয়োজনীয়। এই চেনেলটোৰ দ্বাৰা আমি আপোনালোকক বাৰে বাৰে এইটোৱে ক'বলৈ চেষ্টা কৰিছোঁ বা আপোনালোকৰ মাজত এই সজাগতা আৰু সচেতনতা আমি বঢ়াবলৈ চেষ্টা কৰিছোঁ এই চেনেলটোৰ দ্বাৰা, যাতে আপোনালোকে বিভিন্ন ৰোগৰ পৰা বাচি থাকিব পাৰে। বিভিন্ন ৰোগ যাতে আপোনালোকক দেখিলেই দূৰত দেখিলেই যাতে সেই ৰোগসমূহে পলাই পত্ৰম দিয়ে, সেয়া উদ্দেশ্য আমাৰ এই চেনেলটোৰ। আপোনালোকে শিকক, আমাৰ চেনেলটো চাই বুজক ৰোগবিলাক কি। আশা কৰোঁ আপোনালোকে ভাল পাইছে ভিডিঅ'বোৰ, আপোনালোকে উপকাৰিতা লাভ কৰিছে এই ভিডিঅ'সমূহৰ পৰা, লাভান্বিত হৈছে এই ভিডিঅ'বোৰৰ পৰা। ছাবস্ক্ৰাইব কৰিব চেনেলটো, কাষত থকা বেল আইকনটো দবাই দিব আৰু আপোনালোকৰ পৰিয়ালবৰ্গ বন্ধু বান্ধৱী সকলোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আহ্বান জনাব, যাতে তেওঁলোকেও আপোনালোকৰ লগতে চিকিৎসা সম্পৰ্কীয় বিভিন্ন টপিক জানিব পাৰে, বিভিন্ন টপিকৰ বিষয়ে জানিব পাৰে আৰু সচেতনতা সাৱধানতা অৱলম্বন কৰিব পাৰে বিভিন্ন ধৰণৰ ৰোগৰ পৰা বাচি থাকিবলৈ। ধন্যবাদ।